মোৰ কাৰণে আছে এটা বহুত ডাঙৰ সুখ আৰু মোৰ কাৰণে। আপোনালোকে জানে অহা 27 তাৰিখে, টি চাৰ্টটো ভাল লাগিছেনে? অহা 27 তাৰিখে আছে দেৱালী, আৰু দেৱালীত আপোনালোকে বোম কিনিবলৈ দৰকাৰ নাই, কাৰণ আপোনালোকে যিবোৰ মোবাইল ব্যৱহাৰ কৰি আছে, আপোনালোকে মোৰ ভিডিঅ' যিটো মোবাইলত চাই আছে, সেই মোবাইলটো আপোনাৰ কিছু ভুলৰ কাৰণে হৈ যাব পাৰে দেৱালীৰ বোম। আজি মই আপোনালোকৰ ভিডিঅ'টোত কেইটামান টিপছ আৰু ট্ৰিক্স দিম, যিটো কৰিলে আপোনালোকৰ মোবাইল কেতিয়াও নাফাটে। এতিয়া অলপ আগতে খবৰ ওলাই আহিছে যে আলুৱা নামৰ এজনী ফৰেনাৰ ছোৱালী এজনী মোবাইল শুই থকা অৱস্থাত ফাটি থিতাতে নিহত, মানে মৃত্যু হোৱা বুলি খবৰ আহিছে। তাই মোবাইল চাৰ্জত দি থকা সময়ত মোবাইল গাৰুৰ তলত চাৰ্জত দি শুই আছিলে ৰাতিপুৱা 4টা বজাত, আৰু মোবাইল ধামাকা হৈ গৈছে আৰু তাইৰ মেডিকেলত লৈ যাই থাকোঁতে মৃত্যু হৈ গৈছে। তো আজি এই ভিডিঅ'টোত আপোনালোকে গোটেই সম্পূৰ্ণভাৱে চাব, কাৰণ আপোনালোকৰ যদি মোবাইলটো মৰমৰ তেন্তে ভিডিঅ'টো সম্পূৰ্ণ চাব। মই বিশ্বজিত, আপোনালোকে চাই আছে আপোনালোকৰ ইউটিউব চেনেল মিষ্টাৰ বিশ্বজিত, আৰু মই এই চেনেলটোত এনেকুৱা টাইপৰ ভিডিঅ'ই লৈ আহোঁ। তো অলপো কামোৰ নিদিয়াকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আমি আলোচনা কৰোঁ যে আমাৰ এই মোবাইলটোত বেটাৰী কি থাকে। এই মোবাইলটোত বেটাৰীৰ লিথিনিয়াম পলিনামাৰ বেটাৰী থাকে, আৰু আমি বেছিভাগ কি কৰোঁ, যিবিলাক মোবাইলৰ প্ৰথম টিপছ, আমি যেতিয়া আমাৰ যেতিয়া এটা মোবাইলৰ বেটাৰী যেতিয়া ফুলিবলৈ আৰম্ভ কৰে, কিছুমানে ফুলা বেটাৰী থাকে, পানী পৰিলে বেটাৰী ফুলে, সেই বেটাৰী আপোনালোকে কেতিয়াও ইউজ নকৰিব। আৰু বেটাৰী ফুল কৰিলে নৰ্মেল মানে নিউ বেটাৰী এটা চেঞ্জ লগাই ল'ব, তেতিয়া আপোনাৰ মোবাইল নাফাটে। তাৰপিছত আহে আমাৰ মোবাইল ফোন, এটা দুই তৰপৰ সেই থাকে, মানে আই চি থাকে, মিনিমেল আই চি, এটা বাহিৰত থাকে এটা ভিতৰত থাকে, আৰু তাৰে মাজতে থাকে আমাৰ চাৰ্জিং শ্লট য'ত আমি চাৰ্জ দিওঁ। তাৰে এটা থাকে চাৰ্জিং শ্লট, চাৰ্জিং ভল্ট, যিয়ে আমাৰ যেতিয়া ৰাতি শুই থাকোঁতে গেম চেম খেলি ৰাতি মোবাইল চাৰ্জত দিওঁ, তেতিয়া ৰাতিপুৱা সাৰ পাই চাওঁ মোবাইল ফুল চাৰ্জ হৈ আছে। এই যিটো চাৰ্জিং ভল্ট থাকে, সেই চাৰ্জিং ভল্টটো চাৰ্জ কমপ্লিট হোৱাৰ পাছত আমাৰ মোবাইলটোৰ বেটাৰীটো কাৰেণ্ট যোৱা বন্ধ কৰি দিয়ে। কিন্তু যেতিয়া আপুনি মোবাইলটো মানে ইউজ কৰি থাকিব চাৰ্জত দি দি, তেতিয়া সেই চাৰ্জিং ভল্টটো বেয়া হৈ যায়, আৰু বেয়া হ'লে আপোনাৰ মোবাইলটো যেতিয়া চাৰ্জ কম ফুল হ'ব, তেতিয়া কাৰেণ্ট যায় থাকিব। তো এইটো এটা কাৰণ আপোনাৰ মোবাইল ফাটাৰ। তাৰপিছত নেক্সট এটা সাৱধানতা অৱলম্বন কৰিব লাগে আপোনালোকে, যে আমি যিকোনো এটা মোবাইল কিনিলে সেই মোবাইলটো কেতিয়াও নৰ্মেল যি বেলেগৰ চাৰ্জাৰ দি চাৰ্জ দিব নালাগে, কাৰণ কি থাকে, সেই মোবাইলটোৰ যি মানে যিখিনি কাৰেণ্ট লাগে, সেই কাৰেণ্টতকৈ বেছি অধিক কাৰেণ্ট দিয়ে সেই চাৰ্জাৰটো, সেইকাৰণে আপোনালোকে এই ভুলটো নকৰিব। তাৰপিছত আহে আপোনালোকৰ ক'লোৱে যে চাৰ্জত দি দি মোবাইল কেতিয়াও খুচৰি নাথাকিব, পাবজি খেলি নাথাকিব। তো আজিৰ এই ভিডিঅ'টোত এইখিনিয়ে আছিল, আৰু ফাৰ্ষ্টতে ক'লোঁ যে আমাৰ জেনেৰেলি কি হয়, ব্ৰেণ্ডেড মোবাইলবোৰ নাফাটে, যেনে চাওমি, কিন্তু নিউজ ওলাই ভাইৰেল ভিডিঅ' ওলাই চাওমিৰ মোবাইল ফাটা, কিন্তু কোনোবা কথাত ফাটিব পাৰে, কিন্তু ব্ৰেণ্ডেড ফোন যেনে ছেমছাং Note 8 ফাটা ভিডিঅ' আছে, ছেমছাং চাওমি ব্ৰেণ্ডেড কোম্পানী যিবোৰ, সেইবোৰৰ সম্ভাৱনা খুব কম থাকে, কিন্তু আমাৰ কম দামীবোৰ ফাটি যোৱাৰ সম্ভাৱনা বহুত থাকে। এইখিনিয়ে, এইটোত আমাৰ কোনো কোম্পানীৰ দোষ নহয়, এইটোত আমাৰে দোষ, কাৰণ আমি এইবোৰ ভুল কৰোঁ, সেইকাৰণে আমি এই ভুলবোৰ কৰিব নালাগে। আৰু ভিডিঅ'টো আৰম্ভ বেছি দীঘলীয়া নকৰোঁ, অলপ কেইটা টিপছ ক'লোঁ, আৰু নেক্সট এটা পাৰ্ট 2 বনাম, য'ত মই ভালদৰে বুজাই দিম, কাৰণ এতিয়া দিলোঁ কাৰণ আপোনালোকে শ্বেয়াৰ কৰিব টান পায়, ডাঙৰ ভিডিঅ' হ'লে চাবলৈও টান পায়, এইকেইটা মেইন হাইলাইটছ আছিল, সেইকাৰণে বনালোঁ ভিডিঅ'টো। ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰি দিব, যাতে বন্ধুসকলে আপোনালোকৰ এই ট্ৰিকটো জানে। তো আজি লৈ এৰিলোঁ, আৰু নেক্সট এটা ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে